Dear student, today I'll discuss a very well-known poem by Robert Frost. The name of the poem is The Road Not Taken. So this poem is composed by Robert Frost. Robert Lee Frost was an American poet. He was born in 1874 and died in 1963. Actually, তেওঁৰ কবিতাসমূহ প্ৰথমতে ইংলেণ্ডত প্ৰকাশ হৈছিল before it was published in America. Before it was published in America, his poems were published in England because he lived in England for many years. And the theme of his most poems is a relation between life and nature. তেওঁৰ কবিতাসমূহৰ মূল বিষয়বস্তু হৈছে সাধাৰণতে জীৱন আৰু প্ৰকৃতি। জীৱন আৰু প্ৰকৃতিক লৈ তেওঁ ৰবাৰ্ট ফ্ৰষ্টে বেছি লিখিছে, বেছিকৈ কবিতাসমূহ লিখিছে। তোমালোকে কিছুমান কবিতা পঢ়িলে গম পাবা তেওঁৰ খুব ধুনীয়া কবিতা আছে যিবিলাকত জীবন আৰু প্ৰকৃতিৰ বিষয়ে লিখিছে, লাইফ এণ্ড নেচাৰৰ ৰিলেশ্যনটো কেনেকুৱা সেই কথাটো দেখুৱাব গৈছে। আৰু আজি যিটো কবিতা আমি পঢ়িব গৈ আছো সেই কবিতাটো ঠিক তেনেকুৱাই। সেই কবিতাটোতো মানে হি ডেপিক্টস দ্য ফিলচফি অফ লাইফ, হি ডেপিক্টস সাম ডিলেমা which is related to our life. Dilemma means confusion. In our life we face so many confusions, so many troubles. We have to decide. আমি বিভিন্ন ক্ষেত্ৰত বিভিন্ন সিদ্ধান্ত আমি ল'ব লগা হয়। এনেকুৱা এটা সিদ্ধান্তত উপনীত আমি কেনেকৈ হ'ব পাৰোঁ, সেই সিদ্ধান্তবোৰে যে আমাৰ ভৱিষ্যতৰ সমস্ত কথাখিনি পৰিৱৰ্তন কৰি দিয়ে, তেনেকুৱা ধৰণৰ এটা কবিতা আজি আমি আলোচনা কৰিব গৈ আছোঁ। এই কবিতাটো দ্য পয়েট এক্সপ্লেইনছ দ্য ডিফিকাল্টি এণ্ড ছিগনিফিকেন্স অফ এ মেকিং চইচ। আচলতে পচন্দৰ কিমান গুৰুত্ব তাক দেখুৱাবলৈ এই কবিতাটো তেওঁ লিখিছে। চ' কেনেকৈ তেওঁ সেই কথাখিনি প্ৰকাশ কৰিছে ইয়াত যে there are two roads laying before every man. প্ৰত্যেকৰে আগত দুটাকৈ ৰাস্তা থাকে। এটা ৰাস্তা সহজ যিটো সাধাৰণ মানুহে ফলো কৰিব পাৰে, আৰু এটা ৰাস্তা যিটো চ্যালেঞ্জিং মানুহ, এম্বিচিয়াছ মানুহ, এডভেঞ্চাৰাছ পাৰ্চন can only follow the other route. তো সেই প্ৰকৃতিৰ মানুহবোৰ খুব rare and high ideal. We can consider them as high ideal person because they have to face a lots of problems, a lots of challenging matters in their path of life. তেওঁলোকৰ জীৱনৰ যিটো পথ নিৰ্বাচন তেওঁলোকে কৰিছে সহজ পথ নহয়, সেইটো যিহেতু এটা জটিল পথ, গতিকে তেওঁ সেই পথটো যে নিৰ্বাচন কৰিছে তেওঁক আমি হাই আইডিয়েল পাৰ্চন হিচাপে আমি পৰিগণিত কৰোঁ। এপিজে আব্দুল কালামেও এটা বাক্য কৈছে, লাইফ ইজ এ ডিফিকাল্ট গেম এণ্ড উই শুড প্লে ইট উইথ উইনিং ইণ্টেনশ্যন। জীৱনটো এটা জটিল খেল। আৰু এই কবিতাটোত দ্য ৰোড নট টেকেন, এই কবিতাটোত ৰবাৰ্ট ফ্ৰষ্টেও জীৱনটো এটা নিৰ্বাচনৰ খেল বুলি কোৱা হৈছে। যে জীৱনৰ কিছুমান মুহূৰ্তত কিছুমান ডিচিশ্যন ল'ব লগা হ'ব, যে যিসমূহ ডিচিশ্যনৰ কাৰণে জীৱনৰ ভৱিষ্যত নিৰ্ধাৰণ হ'ব আৰু জীৱনৰ সমস্ত কথাখিনি পৰিৱৰ্তন হ'ব। এনেকুৱা এটা ফিলিংছ লৈ, এনেকুৱা এটা মনোভাৱ লৈ এই কবিতাটো লিখা হৈছে। চ' আমি কবিতালৈ যাব খুজিছোঁ। দ্য ৰোড নট টেকেন is a poem of 4 stanzas. চাৰিটা স্তবক আছে। ইয়াতে মই দুটা stanza লিখিছোঁ। I have written here 2 stanzas. The first stanza and the second stanza. So এই চাৰিটা স্তবকৰ এটা কবিতা য'ত খুব ধুনীয়াকৈ পচন্দৰ কথা কোৱা হৈছে, নিৰ্বাচনৰ কথা কোৱা হৈছে, যে মানুহ কেতিয়াবা সিদ্ধান্ত ল'বলৈ পাজলত পৰি যায়, তেনেকুৱা মুহূৰ্তত
কি হয় তেওঁৰ জীৱনৰ এটা অভিজ্ঞতা ইয়াত বৰ্ণনা কৰা হৈছে তো সেই কথাখিনি আমি কবিতাৰ মাজলৈ যাম তো চাম the road not taken the road means that road not taken which was not taken by the poet this rasta jitu rasta kobiye lua nasil the road which was not taken by the poet okay two roads diverged in a yellow wood and sorry I could not travel both and be one traveler long I stood and looked down one as far as I could to where it bent in the undergrowth yet was a two roads diverged in a yellow wood once the poet in autumn season yellow wood means when the leaves of trees turn yellow we understand that this is autumn season so যেতিয়া নেকি গছৰ পাতবোৰ হালধীয়া হয় বা অৰেঞ্জ কালাৰৰ হয় তেতিয়া আমি বুজি পাও এটো autumn season so তেনেকুৱা এটা সিজনত in autumn season the poet was traveling in a forest so he travel কৰি থাকোতে তেওঁ এনেকুৱা এটা পৰিস্থিতি তেওঁ এনেকুৱা এটা জায়গাত গৈ উপস্থিত হৈছে যে তাৰ পৰা দুটা ৰাস্তা বিভক্ত হৈছে there was diversion the road was diverged into two tat duta rasta hoisil so etia duta rasta hoise the two roads diverged in a yellow wood and sorry I could not travel both and be one traveler the poet was a single traveler and being a single traveler poet regrets that how তেওঁ কেনেকৈ এগৰাকী মাত্ৰ যাত্ৰী হিচাপে দুটা ৰাস্তাৰে যাব হে তেওঁ দুখ প্ৰকাশ কৰিছে আৰু কৈছে যে মই এগৰাকী মাত্ৰ ট্ৰেভেলাৰ হিচাপে মই দুটা ৰাস্তাত যাব নোৱাৰো being a single traveler he could not follow the two roads at a time and looked down long I stood and then the poet kept him standing কবিয়ে তাতে থিয় হৈছিলে and looked down one as far as I could কবিয়ে যিমান পাৰে সিমান দূৰলৈকে চাইছিল to where it bent যত বেকা হৈছিল ৰাস্তাটো যত টাৰ্ণ লৈছিল in the undergrowth means জোপোহা গছ ডাঙৰ বন জংঘলৰ ভিতৰত যেতিয়া সৰু গছবোৰ থাকিব ঘাঁ বননি বা জোপোহা গছ সেইবিলাকক কোৱা হৈছে আন্ডাৰগ্ৰোথ সো তেনেকুৱা এটা পৰিবেশৰ মাজত কবিয়ে থিয় হৈছিল আৰু ৰাস্তা দুয়োটাই খুব ধুনিয়াকৈ যিমান দূৰলৈকে পাৰে সিমান দূৰলৈকে তেওঁ চাই পঠুৱাইছিলে সো এইটো আছিল ফাৰ্স্ট প্যাৰাগ্ৰাফ তো কবিৰ ইয়াত কি হৈছে যে he had to choose one out of them কবিয়ে সেই দুটা ৰাস্তাৰ পৰা এটা বাছি ল'ব লাগিব তেনেকুৱা এটা পৰিস্থিতিৰ মুখামুখি হৈছে so look at this next stanza then took the other তেতিয়া কবিয়ে আন এটা ৰাস্তা লৈছিল just as fair unto দৰেই ভাল fair means good as other unto দৰেই ভাল and having perhaps the better claim because it was grassy and wanted wear je kobiye ane to rasta loisil jitu rasta erise jitu rasta te loise সেই রাস্তাটো আনটো রাস্তার দৰে ভাল আছিল কেনেকে ভাল আছিল because it was grassy and wanted wear grassy means ঘাহনি and wanted wear I have written here wanted wear had not been used so সেই রাস্তাটো কেনেকুৱা আছিল যেটো ৰাস্তাতে লৈছে সেই ৰাস্তাটো কেনেকুৱা আছিল যেটো ঘাহনি থকা আছিল and it was not used by other traveler যেটো অন্য যাত্ৰীয়ে ব্যৱহাৰ কৰা নাছিল সেই ৰাস্তাৰে অন্য যাত্ৰী সঘনাই আহযাহৰ কোনো চিন্তাও পোৱা নাছিল though as for that the passing there had warned them really about the same ইয়াত কিন্তু
কৈছে যে দুইটা ৰাস্তা আসলতে একেই both the paths were similar and worn out দুইটা ৰাস্তা একেই even in our life কবি আসলতে ক'ব বিচাৰিছে যে সেই বৰ্ণৰ মাজেৰে যি দুটা ৰাস্তা আছিল সেই দুটা ৰাস্তা প্ৰায় একে আছিল একে ধৰণৰ আছিল এটাৰ অকমান বেছিকে যোৱাৰ চিন আছিল আৰু যিটো ৰাস্তা বাছি লৈছিলে হেতু মসৃণ আছিল মানে যোৱাৰ কোনো চিন চাপ নাছিল ইট ওয়াজ unused হেনেকে কৈছে তো আসলতে ইয়াত কবিয়ে বুজাব খুজিছে in our life if we realize আমি যদি আমাৰ জীবনটোক আমি অনুভৱ কৰো তেতিয়া হলে আমি কিন্তু চাম কেতিয়াবা আমাৰ আগতো তেনেকুৱা দুটা ৰাস্তা থাকে যাৰ বা দুটা ৰাস্তা বা দুটা অপচন দুটা অল্টাৰনেটিভস এনেকুৱা বিভিন্ন ধৰণৰ পৰিস্থিতি আমি মুখামুখি হওঁ তেতিয়া কিন্তু আমি out of them we have to choose one আমি কিন্তু সেইবিলাকৰ মাজৰ পৰা এটা পছন্দ কৰি ল'ব লাগে তেনেকুৱা ক্ষেত্ৰত জীৱনৰ তেনেকুৱা এটা কনফিউজনৰ ক্ষেত্ৰত তেওঁ এই কথাখিনি বুজাব খুজিছে তো আমি নেক্সট প্যাৰাগ্ৰাফলৈ যাম this is the third stanza and this is fourth stanza or final stanza so here you see and both that morning equally lay in leaves no step had trodden black trodden means walked over khuskara আমি খুসকাইলে জিবিবোৰ সিন পৰে হেতু trodden walked over both means সেই দুইটা ৰাস্তা and both that morning equally lay in leaves no step had trodden black সেই মানে বিশেষ ৰাতিপুৱা দুইটা ৰাস্তাই যেন খুব ধুনিয়া হৈ আছিল দুইটা ৰাস্তাতে যেন কোনো খোজ পৰা নাছিল কোনো খোজৰ চিনচাপ নাছিল কোনো মানুহ যোৱাৰ কোনো চিনচাপ নাছিল দুইটা ৰাস্তাই খুব ধুনিয়া আছিল ও I kept the first for another day মই প্ৰথম ৰাস্তাটো যিটো ৰাস্তা সহজ ৰাস্তা যিটো ৰাস্তাৰে সঘনাই মানুহ আজা কৰে সেই ৰাস্তাটো মই আন দিনাখনৰ বাবে মই ৰাখি দিলো Oh I kept the first for another day মই আন দিনৰ কাৰণে সেই ৰাস্তাটো মই ৰাখি দিলো যিটো ৰাস্তা সহজ ৰাস্তা সকলোৱে যিটো ৰাস্তা ম্যাক্সিমামে যিটো ৰাস্তা ফলো কৰে সেই ৰাস্তাটো মই আন দিনৰ কাৰণে মই ৰাখি দিলো yet knowing how way leads on to way মই এটো জনা সত্ত্বেও মই এই ৰাস্তাটো প্ৰথম ৰাস্তাটো মই আন দিনৰ কাৰণে ৰাখি দিলো কি জনা সত্ত্বেও leads on to way leads on to way এটা ৰাস্তাই আন এটা ৰাস্তা প্ৰতিনিধিত্ব কৰে বা অনুসৰণ কৰে মানে আমি যাওতে ৰাস্তা কেতিয়াও ব্লক নহয় আমি এটা ৰাস্তাৰে গৈ থাকোতে তাৰপৰা আন এটা ৰাস্তা পাও এনেকুৱা কোতোই হয়তো নহয় নাই যে এটা ৰাস্তাৰে গৈ মাজতে ব্লক তাৰপৰা আৰু নাই এনেকুৱাটো নহয় এটা ৰাস্তাই আন এটা ৰাস্তাক লিড কৰে তাকেই কোৱা হৈছে যে মই এটো জনা সত্ত্বেও মই এটা ৰাস্তা আন দিনৰ কাৰণে ৰাখি দিছিলো যে মই এটা ৰাস্তাৰে গলে হয়তো মই ঘূৰি আহিব নোৱাৰিম সেই কথাকে ইংগিত দিছে I doubted if I should ever come back যে মোৰ সন্দেহ আছিল যে মই এই ৰাস্তাটো আকৌ পুনৰ মই ঘূৰি আহিব পাৰিম তো তেনেকুৱা এটা সন্দেহ থাকিও যে মই ৰাস্তাৰে আৰু ঘূৰি আহিব নোৱাৰিম এটা ৰাস্তা লোৱাৰ পিছত মই সেই ৰাস্তাৰে মই ঘূৰি আহিব নোৱাৰিম কাম বেক হ'ব নোৱাৰিম তেনেকুৱা এটা সন্দেহ থকা সত্ত্বেও তেওঁ সেই প্ৰথম ৰাস্তাটো আন দিনৰ কাৰণে ৰাখি দিছিল এইটো আছিল থাৰ্ড ষ্টেঞ্জা তো আমি ফোৰ্থ ষ্টেঞ্জা লৈ গৈছো I shall be telling this with a sigh means a long breath মই লিখিছো ইয়া I have written here sigh means deep breath or long breath like this sigh so I shall be telling this with a sigh যে মই এই সমস্ত কথাখিনি মই এটা হুমনিয়াৰে হৈতে মই কম কেতিয়া somewhere as a hence means here hence means future time I have written here see hence means in the future so ইয়াত কোৱা হৈছে যে এই যে পৰিঘটনাখিনি মই এটা জংগলৰ মাজেৰে গৈ আছিলো তাতে দুটা ৰাস্তা বিভক্ত হৈছিল মই সহজ ৰাস্তাটো এৰি আন দিনৰ কাৰণে এৰি মই এটা টান ৰাস্তা লৈছিলো এই গুটেই কথাখিনি মই এটা হুমনিয়াৰে হৈতে হয়তো কেতিয়াবা মই অদূৰ ভৱিষ্যতে মই এটো কম
I shall be telling this with a sigh. মই এটা হুমনিয়াৰে হৈতে মই এই কথাখিনি কম somewhere as hence যে ভৱিষ্যতে অদূৰ ভৱিষ্যতে in the long future I will tell this story with a deep breath. এই কথাখিনি কোৱা হৈছে two roads diverged in a wood and I took the one less traveled by. মই অদূৰ ভৱিষ্যতে এটা হুমনিয়াৰে হৈতে মই কথাটো কম যে দুটা এটা জংঘলৰ মাজত দুটা ৰাস্তা বিভক্ত হৈছিল আৰু মই যেটো লেস ট্ৰেভেলড আছিল যেটো কম পৰিমাণৰ যাত্ৰা হৈছিল সেই ৰাস্তাটো মই বাছি লৈছিলো এই কথাখিনি মই এটা হুমনিয়াৰে হৈতে মই কম এই কথাখিনি কবিয়ে কৈছে তো and that had made all the difference আৰু যেটো নেকি মোৰ জীৱনৰ সমস্ত পাৰ্থক্যখিনি কৰি দিছে সমস্ত পৰিৱৰ্তনখিনি যেটো নেকি মোৰ জীৱনলৈ আনিছে মানে এই কবিতাটোৰ জৰিয়তে কবিয়ে এইটো বুজাব খুজিছে যে কবিয়ে এটা ৰাস্তাৰে আন এটা ৰাস্তাত গৈছিল সেই ৰাস্তাটোৱে কবিৰ জীৱনৰ গুটেই কথাখিনি তেনেকুৱাকে আনিছে তো আমি যদি আমাৰ নিজৰ জীৱনলৈ চাও আমি এটা অল্টাৰনেটিভ আন এটা অল্টাৰনেটিভ আমি যদি চুজ কৰো তেতিয়াহলে সেই অল্টাৰনেটিভটোৱে আমাৰ জীৱনৰ পৰিৱৰ্তন আনিব পাৰে আসলতে এই কবিতাটোৰ মৰ্মাৰ্থ বা ভাবাৰ্থ ইয়াতেই লুকাই আছে যে আমি we have actually the path which we have chosen minded এই কবিতাটোৰ মূল কথাখিনি মই ক'ব গৈছো যে কবিয়ে আসলতে বুজাব খুজিছে the path which we have chosen that decides our future and our destination so we must be wise while making choices এই কথাখিনি আসলতে কবিতাটোত কবিয়ে ক'ব খুজিছে যে যেটো পথ আমি বাছি লও সেই পথটোৱে আমাৰ জীৱনৰ সমস্ত কথাখিনি মানে নিৰ্ভৰ কৰিব আমাৰ ভৱিষ্যত আমাৰ লক্ষ্য আমাৰ উদ্দেশ্য এই গুটেইখিনি কথা আমাৰ পছন্দৰ ওপৰত আমি বাছি লোৱা ৰাস্তাৰ ওপৰত হেতু নিৰ্ভৰ কৰিব গতিকে আমি যিকোনো এটা সিদ্ধান্ত লওঁতে আমি খুব জানি বুজি বোল্ড সিদ্ধান্ত আমি ল'ব লাগিব কিয়ে কোৱা হৈছে যে একচুয়ালি we must wise while we make a choice so এয়া আছিল কবিতাৰ আসলতে মূল ভাব so this was the poem by Robert Frost I hope you all understand the poem better so thank you